নমস্কাৰ প্ৰিয় বন্ধুসকল, আজি আমি আমাৰ এই ভিডিঅ'ত শৰীৰৰ কোন স্থানত তিল থাকিলে তাৰ ফল কি হয় সেই বিষয়ে জানিম। আহক বেছি দেৰি নকৰি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। যদি আপোনাৰ থুতুৰিত তিল থাকে তেনেহ'লে আপোনাৰ আধৰুৱা কাম সম্পন্ন হয় আৰু আৰ্থিক স্থিতি ভাল হয়। যদি পুৰুষৰ থুতুৰিত তিল থাকে তেনে পইচা উপাৰ্জনৰ বাবে বেছি কষ্ট কৰিবলগা নহয়। যদি মহিলাসকলৰ থুতুৰিত তিল থাকে তেওঁলোকে হাজন কচন কৰি ভাল পায় আৰু হাজন কচনৰ নামত তেওঁলোকে খৰচো কৰে বহুত। থুতুৰিত তিল থকা মানুহে সহজতে সফলতা লাভ কৰে। হাতত তলোৱাত তিল থাকিলেও অতি শুভ বুলি কোৱা হয়। মহিলাৰ বাওঁহাত আৰু পুৰুষৰ সোঁহাতত তিল থাকিব লাগে। যি মানুহৰ পিঠিত তিল থাকে সেই মানুহে ফুৰিবলৈ বহুত ভাল পায় আৰু তেওঁলোক অলপ ৰোমাণ্টিক স্বভাৱৰ হয় আৰু নিজেও সুখত থাকে আৰু আনকো সুখত ৰাখি বহুত ভাল পায়। পিঠিত তিল থকা মানুহে কম বয়সতে নিজৰ লক্ষ্যত উপনীত হ'ব পাৰে আৰু পৰিয়ালৰ সকলো সুখ পায়। যদি নাকত তিল থাকে তেনেহ'লে সেই মানুহৰ মন চাফ হয় আৰু অলপ পাতলো হয়। হাঁহি ধেমালি ভাল পায়, মনত কোনো ধৰণৰ বিদ্বেষ নাৰাখে আৰু স্বাভিমানী হয় আৰু কৰ্মত বিশ্বাসী হয়। চাকৰি বা ব্যৱসায়ত সদায় সফলতা লাভ কৰে। মহিলা যদি নাকত তিল থাকে সেই মহিলা ঘৰুৱা কামতকৈ চাকৰি ক্ষেত্ৰত আগভাগ লয় আৰু তেওঁলোকৰ কথা সুৰ মধুৰ হয়। বন্ধুসকল, ভিডিঅ'টো যদি ভাল লাগিল লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নেক্সট ভিডিঅ'ত আমি আৰু কেইটামান স্থানত তিল থাকিলে কি হয় সেই বিষয়ে জানিম। আজিলৈ আহিছোঁ, ধন্যবাদ।